এইটো হৈছে ঘটি আৰু এটা মানে চৰিয়া ত' ইয়াতে সকলোৱে এতিয়া হাত ধুব ত' সম্পূৰ্ণ থালিটো নাম হৈছে চিকেন থালি আজিকালি মানুহৰ লাইফটো ইমানেই বিজি হৈ গৈছে যে নিজৰ কামৰ বাদে বেলেগ কোনো চিন্তা কৰিবলৈ সময় নাই ইমান কষ্টৰ মাজতে যদি আপোনালোকে নিজকে অকণ টাইম দি ফূৰ্তি কৰিব নোৱাৰে তেনেহ'লে নিজৰ লাইফ এনজয় কৰাৰ আপুনি মজাটো নেপাব সেইকাৰণে আমি আজি উপস্থিত হ'লোঁ সেই গ্ৰাম্যানুভূতি ভিলেজ টুৰিজিমত আৰু আজি আমি ইয়াতে থাকিম আৰু মোৰ লগত আচলতে আমাৰ কোম্পানীৰ আমাৰ ডিভিজনৰ ৰিজনেৰেল মেনেজাৰ আহিছে কিশোৰ ছাৰ এয়া কিশোৰ ছাৰ আহি পালে গ্ৰাম্যানুভূতিত সদায়নো কিমাননো ছাৰহঁত হোটেলত থাকিব মই ক'লোঁ যে আজি আপোনালোকক এটা অকণমান বেলেগ এটা পৰিৱেশ দিম ইয়াতে থাকিব আৰু আজি আমি ইয়াতে ৰাতি থাকিম কিন্তু এতিয়া আমি ইয়াৰ পৰা সোনকালে ওলাই যাম ছাৰে ফ্ৰেছ চেছ হৈ পেলাই ইয়াৰ পৰা আমি সোনকালে ওলাই গৈ দিনটো কাম কৰিম সন্ধিয়া ইয়াতে ঘূৰি আহিম আৰু লখিমপুৰ যদি কেতিয়াবা আহে তেনেহ'লে আপোনালোকে গ্ৰাম্যানুপতি ভ্লেজ টুৰিজিমত এপাক আহিব আৰু আজি আপোনালোকক মই পূৰা সবিশেষ দেখুৱাম গ্ৰাম্যানুভূতি ভ্লেজ টুৰিজিমত আপোনালোকেনো থাকিলে কি কি সুবিধা পাব ইয়াতে খোৱা বোৱাৰ পৰা ধৰি বিভিন্ন ধৰণৰ সকলোখিনি ফেচেলিটি আছে সকলোখিনি আপোনালোকক মই আজি দেখুৱাম এইযোৰ উপায় হৈছে গ্ৰাম্যানুভূতিৰ হেতুলুকা বৃক্ষবিলাক হেতুলুকা মানে হৈছে আপোনাৰ গছৰ কুৰুমত বাস কৰে আৰু এই গছজোপাৰ নাম দিছে হেঁতুলুকা বৃক্ষবিলাক আৰু চাইনবৰ্ডখন আজি লগাই আছে আৰু আমাৰ এইফালে পুৰা ব্ৰেকফাষ্ট ৰেডি আছে কেঁচুৰ ছাৰে আমাৰ ব্ৰেকফাষ্ট কৰি আছে এইফালে মোৰ ব্ৰেকফাষ্ট ৰেডি আৰু আমি ব্ৰেকফাষ্ট বাহিৰতে কৰিছোঁ ইমান ধুনীয়াকৈ চকী বনাই দিছে দেখিছেনে এইখন আৰু এইফালেও বনাই দিছে এতিয়া আমি ব্ৰেকফাষ্টটো কৰি লওঁ এই যে ধুনীয়া ঘৰটো দেখিছে এই ধুনীয়া ঘৰটো বনোৱা যিজন মেইন মানুহ এইজন হৈছে এইজন দাদাৰ নামটো কি আছিলে দাদা ঘৰ হৈ গ'ল হাতীলঙত আৰু এই ধুনীয়া যে ঘৰটো বনাইছে দাদাও আজি উপস্থিত আছিলে ভালেই লাগিলে দিনৰ কাম বন শেষ কৰি পেলাই এতিয়া আমি আকৌ উপস্থিত হলো সেই গ্ৰাম্যানুভূতি ভ্লেজ টুৰিজিমত আৰু সেই বেক চাইডে দেখিছেনে সেই গছজোপা ধুনীয়াকৈ লাইট জ্বলাই থৈছে আৰু ৰাতিৰ পৰিৱেশটো আপোনালোকৰ কেনেকুৱা হ'ব মই আপোনালোকক বেক কেমেৰা কৰি ধুনীয়াকৈ দেখুৱাই আছোঁ গ্ৰাম্যানুভূতিলৈ যেতিয়া আপোনালোকে ৰাতি থকাকৈ আহিব ৰাতিৰ পৰিৱেশটো ঠিক এনেকুৱা ধৰণৰ হ'ব বাওঁফালে লিখা আছে হেতুলুকা বৃক্ষবিলাক আৰু সোণ চাইডে লিখা আছে গ্ৰাম্যানুভূতি আৰু এইখনে সেই ধুনীয়া চাইকেলৰ গেটখন আৰু আমি এতিয়া ভিতৰলৈ সোমাই যাম ভিতৰলৈ সোমাই যোৱাৰ লগে লগে আপোনালোকে বাওঁ ছাইডে দেখিবলৈ পাব সেই ধুনীয়া ঘৰটো এইটো হৈছে সেই গছজোপাৰ ৰাতিৰ ভিউটো আৰু এইফালে ধুনীয়াকৈ দুটা টেণ্ট লগোৱা আছে ইয়াৰ কোনোবা এটাতে আমি থাকিম আৰু ওপৰতো এটা লগোৱা আছে একদম ফাৰ্ষ্ট ফ্ল'ৰত এটা টেণ্ট লগোৱা আছে দেখিছেনে সেইটো

মানে পুৰা গ্ৰাম মানুহ গতিকে নামটো যে দিছে, সেইটোৰ লগত মানে interlink মানে এইটো এটা significance আছে। মানে ধুনীয়া ধুনীয়া মানে কি কম মই মানে I can't express <laughs> express কৰিব নোৱাৰো ইমান ভাল লাগে। চহৰৰ মানে এইবিলাক polluted জাগাৰ পৰা এইটো যে মানে কিমান নিশ্চিন্ত লাগিছে, সেইটো মই মানে express কৰিব নোৱাৰো। এইটো সদায় hotel ত আছে। হয় হয়। তা আজি আপুনিটো hotel ৰ পৰা অকমানটো মই বাহিৰত লৈ আহিলো আপুনি হে hotel comfortable টো নাপাব কিন্তু এ comfortable টো আজি যিটো জাগাত আছে এটো totally বেলেগ আৰু এটো আপুনি কিন্তু

পিলো আৰু এইফালে এখন কম্বল দেখা পালোঁ সেইটো ট্ৰাম্পলিন বুলি কয় আৰু ইয়াত সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকে বৰকৈ জঁপিয়াই থকা দেখোঁ এইটো দীপালৈ কৈছে বোলে মানে ডেৰ কুইণ্টেললৈকে ইয়াত উঠিব পাৰে মইতো বেছি নাই ছিক্সটি কেজি আছো গতিকে চাঞ্চ পাওঁতে এবাৰ জঁপিয়াই দিওঁ জঁপিয়াবলৈ খুব ইচ্ছা গৈছে কাৰণতো সৰু সৰু ল'ৰা ছোৱালীবিলাকে এক্সোৱেলি আমি সৰুতেতো উঠিয়েই নেপালো এইবিলাকত সৰুতে এইবিলাক আমি পাব লাগিছিলে আজিকালি ল'ৰা ছোৱালী যে কি কি পায় ধুনীয়া লাগিছে এইটো একচুৱেলি মানে উল্টা খাব পৰা হ'ব লাগিছিলে

গতিকে আহক ভিতৰলৈ সোমাই আহক আপোনালোকক মই ধুনীয়াকৈ দেখুৱাই আছো এয়া হৈছে এটা পৰিৱেশ বনাই ৰাখিছে আৰু এটা কথা কি গম হৈছে নে মানে সবেই চিনি পায় এইডালত নঙলা বুলি কয় কিন্তু এইডালৰ এটা বিশেষত্ব আছে বিশেষত্বটো হৈছে তাই সকলে চাউথ ইষ্ট এছিয়াৰ পৰা নঙলা ট্ৰেডিশ্যনটো তাই সকলেই প্ৰথম আনিছিলে অসমলৈ আৰু সেইটো আপুনি অসমৰ বাহিৰত দেখা নাপাব অসমতেই আছে আপোনালোকে বাৰু কোনে কোনে জানে কমেণ্ট কৰি জনাবচোন এইটো যে আপোনালোকৰ চাউথ ইষ্ট এছিয়াৰ পৰা তাই সকলে আনিছিলে আৰু এইটো বস্তুটো ধুনীয়াকৈ লগাইছে আৰু এইফালে দেখিছেনে এইফালে ধুনীয়াকৈ নঙনা দাম ধুনীয়াকৈ খুলি লওঁ খুলি লোৱাৰ পাছত এই যিটো চেটআপ দেখিছেনে শুবাও এই চেটআপটো আপোনালোকে ৰাতি ফিল কৰিব ইয়ালৈ আচলতে আহিলেহে আপোনালোকে ফিল কৰিব পাৰিব আহ এফালৰ পৰা ধুনীয়াকৈ মই আপোনালোকক দেখুৱাই যাম মুগা পাৰি ৰাখিছে আৰু এইফালে দেখিছেনে যি ভাত সাঁজ খাব আপোনালোকে আৰু ইয়াৰ যিটো ফিল্ড সঁচাকৈ আপোনালোকে ল'ব পাৰিব আৰু এয়া দেখিছেনে চাঙৰ ওপৰতে জুই এটা চেটআ দিছে এইবিলাক আগতে আচলতে গাঁৱত আছিলে ওপৰত যেনেকৈ ধৰক আপোনালোকে কল খাৰ এইবিলাক আমাৰ পাকঘৰ আছিলে আগৰ পাকঘৰ এইটো পাকঘৰ মানুহৰ ঘৰত নাইকিয়া হৈ গৈছেগে দেখিবলৈ কিন্তু ইয়ালৈ আহিলে আপোনালোকে এইবিলাক ধুনীয়াকৈ দেখিবলৈ পাব এতিয়া আচল কথাটো হ'ল ইয়াততো মই আপোনালোকক সকলোখিনি দেখুৱালোঁৱেই ইয়াত আমি থাকিম সকলোখিনি বস্তু আমি এনজয় কৰিম কিন্তু মেইন কথাটো হ'ল খোৱা আৰু এই খোৱাৰ ব্যৱস্থাৰ কাৰণে আমাৰ ইয়াত এইফালে মই ডাইৰেক্ট একদম পাকঘৰলৈ লৈ আহিলোঁ এইফালে ইয়াৰ বাইদেউহঁত লাগি আছে এইফালে দাদাও লাগি দিছে সহযোগ কৰি দিছে আৰু আমাৰ ইফালে আপা বহি আছে আৰু এতিয়া এখেতসকলে ধুনীয়াকৈ বনাব এতিয়া এয়া মই ৰাইজৰ কাৰণে লৈ আহি আছোঁ চিকেন ড্ৰাই ফ্ৰাই দেখিছেনে ইমান ধুনীয়াকৈ প্ৰেজেণ্টেশ্যন কৰিছে সঁচাকৈ বৰ ধুনীয়া লাগিব চাগে খাবলৈ ৰাইজক দি চাওঁচোন বাৰু কেনেকুৱা পায় ইমান টেষ্টি চিকেন ড্ৰাই ফ্ৰাই আপুনি মই কথা দিছোঁ আপোনাক মই গেৰাণ্টি দিছোঁ লখিমপুৰত কোনো ইমান ধুনীয়াকৈ নাপায় আৰু ইমান ধুনীয়া ক্লিন দিয়ে চাওক তলত কলপাত দিছে তাৰপৰা দি দিছে এয়া আপোনাৰ ধুনীয়া ৰোজ বনাই দিছে খাবলৈ ইমান টেষ্টি ইমান চাফ চিকুণ কাষত জুই আছে ইমান টেষ্টি ইমান ধুনীয়াকৈ ক'তো নাপাব বুলি মই ভাবিছোঁ ভাত খোৱাৰ সময়েল আৰু এটা খুব ধুনীয়া ঘটি আৰু এটা মানে চৰিয়া ইয়াত পোৱা নাই ইয়াতে সকলোৱে এতিয়া হাত ধুব চৰিয়াত আৰু ঘটি ইউজ কৰিছে

আহিবলৈ <laughs> ইয়াতে থাকিব আপোন এপাক আহি পেলাই যেতিয়ালৈকে আপোনালোকে প্ৰেক্টিকেল নকৰিব তেতিয়ালৈকে আপোনালোকে বুজি নাপাব কেনেকুৱা গতিকে সকলো শুব যাম এতিয়া ৰাতি প্ৰায় চাৰে বাৰটামান হ'ল আচলতে আমি হাঁহি ফূৰ্তি কৰি থাকোতেনে টাইমটো ন কেতিয়া পাৰ হৈ গ'লো ছাৰহঁতক ওপৰত শুবলৈ দি মই তলৰ টেনটোলৈ আহিলো মই ওপৰত টেনটোত শুবলৈ নাপালো ছাৰহঁতে বোলে আমি ইয়াতে শুম গতিকে ময়ো ধুনীয়াকৈ চাহহঁতক দি দিলো যিহেতু চাহহত আজি প্ৰথম ইয়াৰ ইয়ালৈ আহিছে আৰু মই আগতেতো টেনটোত আছোঁৱেই আৰু কিন্তু আপোনালোকে ইয়াৰ গ্ৰাম্যানুভূতিলৈ আহিলে ৰাতি যদি থাকিব বিচাৰে তেনেহ'লে যিহেতু এতিয়া ঠাণ্ডা চলি আছে গতিকে আপোনালোকেনো টেণ্টৰ ভিতৰত থাকোঁ নে ঠাণ্ডা পাব নেকি যদি আপোনালোকে অনুভৱ কৰে এনেকৈ বিচাৰিছোঁ এই টেণ্টৰ ভিতৰত অকণমানো ঠাণ্ডা নালাগে আপোনালোকে টেণ্টত কি ভিতৰত কি কি পাব মই আপোনালোকক অকণমান দেখুৱাই আছোঁ ভিতৰত আপোনালোকে পাব এটা শ্লিপিং বেগ আৰু এইফালে এটা পাব গাৰু আৰু এইফালে পাব কম্বল আৰু ইয়াত ধুনীয়াকৈ বেডশ্বীট পৰা থাকিব আৰু এই দেখিছেনে এইটো টেণ্ট এইটো একচুৱেলি এটা কভাৰ আৰু এটা লেয়াৰ থাকে ইয়াৰে এইটো এটা লেয়াৰ দেখিছেনে আৰু ইয়াৰ ওপৰত আৰু এটা লেয়াৰ থাকে মানে থাকে ইয়াত ঠাণ্ডা মানুহ নাপায় উল্টাই আপোনালোকৰ গৰমহে উঠিব আৰু ইয়াত থাকিবলৈ পাৰিব শুই উঠিয়ে টোপৰৰ পৰা গ'ল নে কালি ৰাতি ঠাণ্ডা পাইছিলে নেকি লগা নাই নাই এনেই কবলৈ গলে ঔটেঙা গছৰ ওপৰত ভূত থাকে বুলি কয় আমাৰ অসমীয়াত ৰাতি দিগদাৰ কৰিছিলে নেকি কোনোবাই এতিয়া আমি চবেই গা পা ধুলো গা পা ধোৱাৰ পিছতে এতিয়া আমাৰ আহি গ'ল ব্ৰেকফাষ্ট

এই গামোচাখন দেখিছেনে এইখন হাতেৰে বোৱা গামোচা ৰাখিব কৃষ্ণ কৃষ্ণ এই গামোচা এখন পিন্ধিছো লাইফত ফাৰ্ষ্ট টাইম বহুত ভাল লাগিছে থেংক ইউ থেংক ইউ আমাৰ এটা গুৰুজনক গোঁসাই জনক মানে গামোচাখন দিব পাৰিলে আমাৰ পুণ্য হয় থেংক ইউ আৰু ছাৰ এতিয়া আমি একচুৱেলি আমাৰ কালি ৰাতি বহুত এনজয় কৰিলোঁ তাহাঁতে বহুত বেছি এনজয় কৰিলে আশা কৰোঁ আপোনালোকো ইয়ালৈ আহিব আৰু মই যি প্ৰাইচ আছিলে চবেই মই এক্সোৱেলি ষ্টেটাছ দিওঁ চবে সুধি আছিলে যে প্ৰাইচবিলাক কিমান হয় থকা খোৱা চবৰে ত' মই এটা কাম কৰিম মই ডেছক্ৰিপশ্যনত পুৰা বুকিং নাম্বাৰ আৰু খানা প্ৰাইচ আৰু ইয়াত থকাৰ কাৰণে যিমানখিনি প্ৰাইচ হয় মই ডেছক্ৰিপশ্যনত দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে গতিকে গায় ভেলেজ টুৰিজিমত আহিব আৰু এইজোপা দেখিছেনে হেটুলুকা বৃক্ষ বিলাক গছজোপাত আপোনালোকে উঠিব উঠি অলপ এনজয় কৰিব ৰাতি থাকিব পৰাপক্ষত ৰাতি থকাকে আহিব বহুত ভাল পাব আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব আজিলৈকে ইমান বাম্বুটো মই পিছত আছে বাম্বু দিছে বাম্বুটো নাখাওঁ এনজয় কৰি আছো